ৰোল মডেল হয়, মই ভাবোঁ গোটেই অসমৰ ৰোল মডেল হয়, ইয়াতে অসমৰ ৰাইজৰ ৰোল মডেল হয়। কাৰণ আমাৰ মোৰ জীৱনত মই দেখিছোঁ যে আমি সদায় ভাল যোনে হেৰিয়া মানে ইভেন এভৰিৱেৰ এটাই মানসিকতা যে নাই যদি কোনোবা হেৰি কৰে মানে তেলামাতাই তেল দিয়া মনুষ্য জাতিৰ এটা ৰোগ এটা এনেকুৱা এটা হেৰি। কিন্তু আজিৰ দিনত এটা বস্তু যে এই যিবোৰ মানুহ হয়তো বা তেখেতে হোমগাৰ্ড হয় আজি 20 লাখ টকা সিহঁতৰ কাৰণে ডাঙৰ বস্তু এটা, সেই যদি টকাটো লৈ লৈ তেনে কোনো কথা নাই আৰু। কিন্তু আজিৰ দিনত সিহঁতে খালি 20 লাখ টকা টকাৰ কথা নহয়, সমাজখন বচাই দিলে সিহঁতে, সেইটো কাৰণে সিহঁতে আমাৰ কাৰণে ৰোল মডেল হয়। আজি টিভিত মই কিবা ক'লে এইটো ঘূৰাই ঘূৰাইকৈ দেখাই থাকে আৰু, মুখ্যমন্ত্ৰী কিবা ক'লে এইটো বাৰ বাৰ পকাই কেনে এইটো দেখাই থাকে বা এইটো হেৰি হয় দেখাই থাকে বস্তুটো, মুখ্যমন্ত্ৰী কিবা ক'লে নিউজ হয়, মই ক'ব ক'লে কিবা হয়তো বা টিভিত দেখাই থাকে। কিন্তু সিহঁতে যেতিয়া ভাল কাম কৰে তেতিয়া হয়তো বা ইমান হাইলাইট নাপায়। কিন্তু আজিৰ দিনত আমি দেখা পাইছোঁ আপোনালোকে হয়তো বা নিউজটো কৰি আছে বা সিহঁতক যেনেকৈ হেৰি কৰি আছে, আমি ধন্যবাদ জনাইছোঁ। আৰু মই ভাবোঁ যে এই কথা বাৰ্তাবিলাক সিহঁতে যে এই যে ইমান ডাঙৰ এটা হেৰিয়ে বস্তুটো কৰিলে, এই যে ড্ৰাগছ ধৰিলে, ইমান সিহঁতৰ যিটো মানে সিহঁতে উদাৰতা যিটো বা যিটো ডেডিকেশ্যন যিটো টুৱাৰ্ডছ দ্য নেশ্যন, তো এইটো কাৰণে মই ভাবোঁ যে আজিৰ দিনত সিহঁতক সম্বৰ্ধনা কৰা নহয়, সিহঁতক ভাল কিবা এটা যাতে গভৰ্মেণ্টৰ ফালৰ পৰা যাতে ভাল কিবা এটা হেৰি হয়, ইতিমধ্যে চাকৰি দিয়া হওক, এষ্টাব্লিছমেণ্ট দিয়ক সিহঁতে, যাতে প্ৰত্যেক ৰাইজে যাতে জানে, অসমৰ ৰাইজে যাতে জানে। আজি আমি কেইজনমানে জানিলে নহ'ব আৰু, আমি কিবা হ'লে কিবা এয়াৰ ৰহমান আহিলে হয়তো বা আমি চাবলৈ আমি যাম, কিন্তু কথাটো হৈছে কি এয়াৰ ৰহমান একদিনৰ কাৰণে হ'ব, এই কথা বাৰ্তা যিবিলাক কথা বাৰ্তা এইবিলাক কথা বাৰ্তা যদি আমি যদি গোটেই ৰাইজৰ ওচৰত লৈ যাওঁ যদি আৰু সিহঁতক যদি আমি প্ৰতিষ্ঠিত কৰোঁ, তেনেহ'লে মই ভাবোঁ যে আগন্তুক দিনত আমাৰ কাৰণে এইটো সুদূৰ প্ৰসাৰী হ'ব। এইটো কাৰণে সিহঁতে যিটো কাম কৰিলে আমাৰ কাৰণে এইটো সিহঁতে ৰোল মডেল হয়, আগন্তুক দিনত সেইবোৰো কাম যাতে আৰু এজনে যেতিয়া কৰিব সিহঁতক যেতিয়া আমি গভৰ্মেণ্টৰ ফালৰ পৰা চাকৰি বা কিবা দিয়া হ'ব, এইটো দিয়াৰ পিছতে আৰু মানে যেতিয়া জানিব লাগে আৰু মানে ভাল ভাল কাম কৰিবলৈ সিহঁতে মানে আগবাঢ়ি আহিব। এইটো কাৰণে আমাৰ কাৰণে এটা ডাঙৰ বস্তু আৰু গভৰ্মেণ্টে যাতে বস্তুটো ছিৰিয়াছলি লয়, লৈ কেনে যাতে সিহঁতক যাতে আৰু যিখিনি সিহঁতে যে কিছুমানে কৰিছে আৰু বহুতখিনি আছে এনেকুৱা সৰু সৰু অথবা কনষ্টেবল হয়, কোনোবা হোমগাৰ্ড হয়, সিহঁতে ভাল ভাল কাম কৰি আছে, হয়তো বা আমি কোনোবাই জানিছোঁ কোনোবাই জনা নাই। এইটো কাৰণে এইখিনি বস্তু ওলাই কেনে যাতে সিহঁতক যাতে আমি ভালকৈ প্লেচমেণ্ট দিব পাৰি তাৰ কাৰণে যে ব্যৱস্থা কৰে গভৰ্মেণ্টে, এইটো আমি অনুৰোধ জনাইছোঁ। আমাৰ সন্দেহ হোৱাৰ পিছত আমি গৈ পেলাই হেল্থখন যেতিয়া চেকিং কৰিছোঁ, চেক কৰি পেলাই আমি হেল্থৰ বুজাই আমি ড্ৰাগছ পাইছোঁ। আৰু শুনিব পাইছোঁ যে আপোনাক কিবা পইচাৰ ধনৰ মানে অফাৰ দিয়া হৈছিল। এই আঁতৰি যোৱাৰ পিছত আমি সহায় বিচাৰি আমাৰ ওচৰৰ BDP ছেক্ৰেটাৰী কৃপাল আছিলে, অমিয়পাল আমি সহায় বিচাৰিছিলোঁ। অমিয়পাল আহিছিলে, অহাৰ পিছত অমিয়পালৰ মোবাইলত ফোন কৰি পেলাই ড্ৰাইভাৰজনে বা ড্ৰাগছৰ কাৰোবাৰ ব্যৱহাৰীজনে প্ৰথমত 15 লাখ টকাৰ অফাৰ দিছিলে। অফাৰ দিয়াৰ পিছত আমাৰ লগত কথা পাতিছে ডাইৰেক্ট, আমি কৈছোঁ ঠিক আছে আমি তোমাক 15 লাখ 20 লাখ 1 লাখ টকাৰ কথা নহয় আৰু, তুমি আহি যোৱা মোৰ সন্মুখত আহি পেলাই কথা পাতা, তেতিয়া আমি কথা পাতিম। আমি তাক প্ৰলোভন দিছিলোঁ যে আমি তুমি যদি আহি যোৱা আমি তোমাক এৰি দিম বুলি, আৰু তাক ধৰিবৰ কাৰণে আমি যেতিয়া তাক মানে আমাৰ প্ৰলোভনত মানে স্বীকাৰ কৰিছে ঠিক আছে মোক দিব বা আমাৰ ওচৰত আহিব, তেতিয়া আমি গৈছিলোঁ তাৰ ওচৰত। যোৱাৰ পিছত তাক ধৰিছোঁ, ধৰাৰ পিছত আমাক কৈছে 15 লাখ নহয় ছাৰ, আপোনাক উইথিন 10 মিনিটৰ ভিতৰত আমি 20 লাখ টকা দিম, এতিয়া আনি দিম 20 লাখ টকা, আপুনি মোক এৰি দিয়ক। তো আমি ভাবিছোঁ যে 20 লাখ টকা দি আমি তাক এৰি দিলোঁ, 1 কোটি টকা দিলেও 10 কোটি টকা দিলেও আমি তাক এৰি নিদিওঁ, কিয় আমি ধৰিছোঁ আমাৰ সক্ষমতাৰে আমি ধৰিছোঁ। আৰু আমি গৌৰৱান্বিত যে আমাৰ ভাৰত আসাম চৰকাৰ বিচাৰিছে যে ড্ৰাগছমুক্ত অসম কৰিবৰ কাৰণে, অসমৰ CM ছাৰৰ বা অসমৰ CMৰ লগত হাত মিলাই আমি এতিয়া কাম কৰি আছোঁ, অৰ্ডাৰত কাম কৰি আছোঁ, সেইকাৰণে ড্ৰাগছমুক্ত কৰিম বুলি আমি আশা কৰিছোঁ। অনুভৱ হৈছে যে BJPৰ পৰা আপোনাক সম্বৰ্ধনা দিয়া হৈছে, BJP ছাৰে আমাক মাতি পেলাই 50,000 টকা পুৰস্কাৰ দিয়ক, 50,000 পুৰস্কাৰ কৰিছে, আমাৰ BJP ছেক্ৰেটাৰী অমিয়পালকো 50,000 টকা পুৰস্কাৰ কৰিছে, লগতে এখন চাৰ্টিফিকেটো দিছে, আমাক সম্বৰ্ধনা কৰিছে। এই পেট্ৰলিঙত যেনেকৈ মানে যায় গ'লো, এনেকৈ গ'লোঁ আৰু ৰাতি পেট্ৰলিং যোৱাৰ পিছতে এটা গাড়ী আহিছে দুটুপাৰ্টীয়ে, তাৰপিছত তাক ছিগনেল দিলে, ছিগনেল ডাইৰেক্ট কৰি যেতিয়া হেৰি গ'ল তাক আমি আমাৰ লগৰজনীয়ে বাইক লৈ তাক খেদিলোঁ। খেদাৰ পিছতে যে অলপ যোৱাৰ পিছতে মানে ৰাস্তাটো বেয়া আছিলে, মানে নাই এইটো নহয় আমাৰ লগত ষ্টিক আছিলে আমাৰ দুজনে,
আমি গ'লোঁ এই গাড়ীখন যেতিয়া আমি বেয়া ৰাস্তাত গ'লোঁ তাৰ পিছতে গাড়ীখন ষ্টাৰ্ট অফ হৈছিলে আৰু আমাৰ দুজনে তাত ফেৰি লৈ গ'লোঁ। তাৰ পিছতে এই ড্ৰাইভাৰজনী পলাই গ'ল গাড়ীৰ পৰা। পলাই যোৱাৰ পিছতে আমি তাক মানে গাড়ীখন দেখিলোঁ, দেখিলে মানে বস্তা ভৰা আছে, তাক আছিলে। তেতিয়া আমি আমাৰ অফিচাৰ আৰু এছ পি ছাৰ ডি এছ পি ছাৰ তাক মানে ফোন কৰিছিলোঁ, ফোন কৰি মাতিলোঁ। সেই মানে বহুত সোনকালে আমাৰ ইয়াত গ'লে, তাৰপিছতে আহি দেখিছে গাড়ী তাক ধৰিলে। তাৰপিছতে আমাৰ ডি জি পি ছাৰ মাতিলে, আমাক অভ্যৰ্থনা জনালে, 50,000 টকাৰ দিব তাতে চালি দিলে। বহুত ভাল লাগিছে। হয়, তেখেতৰ মই জানিলোঁ, তেখেতৰ পৰা যদি জানিব পাৰিলোঁ যে তেখেতৰ হাতত বন্দুকো নাছিলে, কেৱল এক ষ্টিক এখনো আছিলে। সেই ষ্টিকৰ পৰা ষ্টিক দি সাহসিকতা দেখাই এই 40 কোটি টকা ড্ৰাগ ধৰিছে আৰু তেখেতক পইচাৰ অফাৰ কৰা হৈছিলে তেখেতৰ পৰা, যে তেখেতে যদি এৰি দিয়ে তেখেতক, তেতিয়াহ'লে তেখেত 10 মিনিটৰ উইদিন 10 মিনিটছৰ ভিতৰত তেখেতক 20 লাখ টকা দিব বিচাৰে ক'ব কৈছিলে ড্ৰাগছ পেডেলৰ ফালৰ পৰা। কিন্তু তেখেতৰ লোক মানে এৰি